গ্রাহকক বিক্রি কৰিবলৈ থোৱা নারিকলৰ ওপৰত নলাৰ পানী ছটিয়াইছে বিক্রেতাই। ঠিকেই শুনিছে আপুনি, আৰু সেই দৃশ্য আমি আপোনাক দেখুৱাম। আৰু এনে কাণ্ড এটা সংঘটিত হৈছে নয়ডাত। এই ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পিছত গ্ৰেপ্তাৰ কৰা হৈছে বিক্রেতাজনক। অভিযুক্তৰ নাম হৈছে সমীৰ। উত্তৰ প্ৰদেশৰ বৰেলি জিলাৰ সমীৰে কিয় এনে কাণ্ড সংঘটিত কৰিলে? এই ঘটনা সন্দৰ্ভত গৌতম বুদ্ধ নগৰ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। গ্ৰেটাৰ নয়ডাৰ শ্ৰী ৰাধা কৃষ্ণ স্কাই গাৰ্ডেন ছ'চাইটিৰ সমীপত এই ঘটনা সংঘটিত হৈছে। আমি দেখুৱাইছো ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা এই দৃশ্য। নলাৰ পানী আনি এনেদৰে বিক্ৰী কৰিবলৈ থোৱা ডাব নাৰিকলৰ ওপৰত পানী ছটিয়াইছে বিক্ৰেতাই। প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ পাবৰ বাবে ডাবৰ পানী বা নাৰিকলৰ পানী খাই শৰীৰ হাত পেলায় বহুজনে। আৰু সেই ডাবৰ পানী বা নাৰিকলৰ পানীত নলাৰ পানীৰে এনেদৰে ছটিয়াই সজীৱ কৰি ৰখাৰ চেষ্টা চলাইছে বিক্ৰেতাজনে। নয়ডাত সংঘটিত হৈছে এই ঘটনা, যি দৃশ্য এই মুহূৰ্তত ছ'চিয়েল মিডিয়াতো ভাইৰেল হৈছে। ইতিমধ্যে এই বিক্ৰেতাজনক গ্ৰেপ্তাৰ কৰা হৈছে। অভিযুক্তৰ নাম হৈছে সমীৰ। উত্তৰ প্ৰদেশৰ বৰেলি জিলাৰ সমীৰে কিয় এনে কাণ্ড সংঘটিত কৰিলে সন্দৰ্ভত গৌতম বুদ্ধ নগৰ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। গ্ৰেটাৰ নয়ডাৰ শ্ৰী ৰাধা কৃষ্ণ স্কাই গাৰ্ডেন ছ'চাইটিৰ সমীপত এই ঘটনা সংঘটিত হৈছে। খবৰৰ ধাৰা আমি অব্যাহত ৰাখিম। গুড মৰ্ণিং এইটিনত সময় হৈছে ক্ষন্তেক সময়ৰ বাণিজ্যিক বিৰতিৰ।